नमस्कार ये मुहूर्त आपलोक साइस साहित्य टेक्नोलॉजी यूट्यूब चेनेल ये चेनेल राज्य खबर कई गुतवपूर्ण खबर आपको आगे जीकटा खबर आपलोलें जन अत्यंत दरकारी और ये खबरक उपस्थापन कर आगते आपलोलें चेनेल नतुनक चेनेल प्लीज सबसक्राइब कर भिडिओ लाइक कर उत्साहित प्रथम यह मुहूर्त डांगर खबर कि केन्द्रीय मंत्री सरबानंद सोनोवाले पुनः निर्वाचन खेल इतिम्य राज्यसभा उपनिर्वाचन प्रार्थी हिसाब से घोषणा कर ले मुहूर्त सरबानंद सोनोवालक और सरबानंद सोनोवाल प्रार्थी रूपे प्रकाश कर बीजेपी और इतिम्य जिकिले मंत्री हम निकी पुनः तारगते कैसे आन पांच राज्य अह चार अक्टोबर हमलगे राज्यसभा उपनिर्वाचन भारतीय जनता पार्टी केन्द्रीय निर्वाचन समितिये और प्रदेश प्रदेश निजर प्रार्थी नाम घोषणा कर धारणा कर अनुसरी बीजेपी केन्द्रीय समितिये एकम्र आसन प्रातन मुख्यमंत्री तथा बर्तमान केन्द्रीय मंत्री सरबानंद सोनोवालक प्रार्थी हिसाब से प्रक्षेप कर और उल्लेख्य विश्वजित दैमेर पदत्याग कर पिछरे राज्यसभा आन खाली हो आसिल इतिम्य 2021 विधानसभा निर्वाचन मजुली जय हर पिछते सोनोवालक मोदी मंत्रीसभा केन्द्रीय केबिनेट स्थान दिल और सांसद रूपे निर्वाचित हो राज्यसभा अहत सांविधानिक प्रयोजनता किन्तु इतना कैसे 4 अक्टोबर अनुषित हमलिया और यह निर्वाचन मनोनयन पत्र दाखिल अंतिम तारीख 22 सेप्टेम्बर इतिम्य इफाले बीजेपी मध्यप्रदेश आसन डॉक्टर और मुरगानक प्रार्थी हिसाब से निर्वाचित कर इतिम्य सरबानंद सोनोवालक प्रार्थी हिसाब से निक्षेप कर बीजेपी सन्धार पास डांगर खबर क्यों इतिम्य एक घृणन नीलज्ज घटना संघटित यार एन टेम्पोत चलंत टेम्पोत यह नीलज्ज घटना संघटित हल दुई इतिम्य छाल क्यों दुई महिला का बहुए এই আরক্ষী ইতিমধ্যে ধরা পড়েছে এই মুহূর্তে কিন্তু দুই মহিলা কাষত বহু হয়েছিল তারপরে ইতিমধ্যে যৌন নির্যাতন ঘটনা সংঘটিত করে এইখন অসমত তার লগতে কৈছে যে ইতিমধ্যে টেম্পো চালকর ঘৃণনীয় কাণ্ড দুই মহিলা কাষত বহুয়ে ইতিমধ্যে আরক্ষী হাতত ধরা পড়ল দুজন ইতিমধ্যে মঙ্গলদৈত সংঘটিত হয়েছে এই ভয়ানক নীলজ্জ ঘটনা আর লগতে কৈছে দুই মহিলা কাষত বহে অটো চালকর অশ্লীলতা প্রদর্শন চলন্ত অটো দুইজনকৈ যোনকৈ মহিলাক বহুয়ে অশ্লীল ইঙ্গিত প্রদান করেছিল তারপরে ইতিমধ্যে সমগ্র নীলজ্জ কাণ্ড সোশ্যাল মিডিয়াত ভাইরাল হয়ে পড়ার পিছনে ঋতুরাজ ডেকা নামের দরঙ্গর মহিলি ইয়া পাড়ার যুবক সহ অটো চালকজন মঙ্গলে মোল্লাপাড়া গাঁওয়ার মুকুল আলী ওচরের কলাক শুকুবারে নিশা করায়ত্ত করেছে এই মুহূর্তে আর ইতিমধ্যে দুদিন পূর্বে দরঙ্গর এই অঞ্চল দুগারী ছাত্রী মঙ্গলদৈপাড়া ঘরলে উভতি গৈছিল কলার অটোত কিন্তু অটো চালক কলাই সন্মুখের আসনত দুইজনীকে বিপরীতে দিকত বহুয়ে বাবাত অশ্লীল ইঙ্গিত প্রদান করেছিল আর গুপ্ত অঙ্গ ইতিমধ্যে পেন খুলি উলিয়াই লৈছিল তারপরে এই কথা এগারী ছাত্রী ভিডিও করে ঘনিষ্ঠ বন্ধু এজনক অটো চালকর বিরুদ্ধে পদক্ষেপ লোবলে আহ্বান জানায় কিন্তু ঋতুরাজ ডেকা নামের বন্ধুজনে সোশ্যাল মিডিয়াত আপলোড করে দরং আরক্ষী আই টি এসে বিষয়টি ইতিমধ্যে আরো পরীক্ষা করে তদন্ত চলায় আর পুনতে ঋতুরাজ আর পাচলি অটো চালকক করায়ত্ত করেছে এই মুহূর্তে আর সাম্প্রতিক ছাত্রীগী এজাহার ভিত্তি ইতিমধ্যে অটো চালক আর সোশ্যাল মিডিয়াত অশ্লীল ভিডিও আপলোড করার অপরাধত ঋতুরাজক করায়ত্ত করে এই মুহূর্তে পাছতে এই মুহূর্তে কিন্তু আরক্ষী বৃহৎ ভয়ানক গুলিয়াগুলি ঘটনা সংঘটিত হয়েছে কোকরাঝার আরক্ষীর গুলিত নবগঠিত যে ইতিমধ্যে দুদিন পূর্বে ইউএলবির দুজন উগ্রপন্থী ইতিমধ্যে নিহত হয়েছে ভয়ানক গুলিয়াগুলি অব্যাহত আছে আর আপনাদের স্ক্রিনত যে ইতিমধ্যে উগ্রপন্থীর নতুন দল সংগঠন দেখছে এই হয়েছে নতুন উগ্রপন্থী দল সংগঠন কোকরাঝার আর তারপরে ইতিমধ্যে আরক্ষীর সহিত হয়েছে ভয়ানক গুলিয়াগুলি আর ইয়াত কৈছে যে ডিভাইস আসাম 50-50 দাবী নতুনক আত্মপ্রকাশ করা উগ্রপন্থী সংগঠন ইউনাইটেড লিবারেশন ফর বড়োল্যান্ড আর দুজন সদস্য আরক্ষীর গুলি নিহত হয়েছে জানিব পৰা অনুসরি উগ্রপন্থী সংগঠনটির 7 জন সদস্যে অল্টাপানি অঞ্চলে পাহাড় পাতি থাকা বলে জানিব পাৰি সংগঠনটির বিরুদ্ধে শনিবারে পুৱতি নিশা কোকরাঝার আরক্ষী অভিযান চলায় অভিযানের সময় উগ্রপন্থী সংগঠনে নিরাপত্তারক্ষী দলক লক্ষ্য করে গুলিবর্ষণ করে ইয়ার প্রত্যুত্তর আরক্ষীয়ে চলা গুলি সংগঠনটির 2 জন সদস্য ইতিমধ্যে নিহত হয় কিন্তু লগতে কৈছে আরক্ষীর গুলিত মৃত্যু হওয়া ইতিমধ্যে সদস্য দুজনক ক্রমে জনক কুমার ব্রহ্ম আর জোয়া সংগ্রাম মুসাহারী বলে জানিবা গেছে এই সদস্য দুজনের দুটা পিস্তল আর গ্রেনেড উদ্ধার করে বিশেষ আরক্ষী সঞ্চালক প্রধান জিপি সিংয়ে টুইটার কৈছে যে কোকরাঝার আরক্ষীয়ে পুৱতি নিশা উল্টাপানি বনাঞ্চলে এক অভিযান চলাই নবগঠিত সন্ত্রাসবাদী সংগঠন ইউএলবিৰ শিবিরত উৎখাত করে আর নিরাপত্তারক্ষী সংঘর্ষত সংগঠনটির 2 জন সদস্য নিহত হয় ঘটনাস্থলী ইতিমধ্যে দুটা পিস্তল গ্রেনেড উদ্ধার করেছে আর এইদরে ইতিমধ্যে আরক্ষীর সঞ্চালক প্রধান ইতিমধ্যে জিপি সিংয়ে এই কথা উল্লেখ করেছে টুইটার অফিসিয়াল একাউন্টের জড়িয়ে আর তারপরে ইতিমধ্যে যেহেতু আজি সন্ধ্যার পাছত আন একটা ডর খবর কেন ইতিমধ্যে এক ডর খবর আছে প্রাক্তন ইতিমধ্যে বিধায়ক পানিরাম রাভা অসুস্থ ইতিমধ্যে হসপিটালে ভর্তি করা হয়েছে অবস্থা সংকটজনক ইতিমধ্যে বিধানসভার সমষ্টির দুবার প্রাক ইতিমধ্যে বিধায়ক পানিরাম রাভা সম্প্রতি অসুস্থ পানিরাম রাভা গুয়াহাটি হাইট হসপিটালে ইতিমধ্যে আইসিউত ভর্তি করা হয়েছে
কিছুদিন পূৰ্বে এটি হৃদৰোগত আক্ৰান্ত হৈ আৰোগ্য লাভ কৰা পানীৰাম ৰাভা ইতিমধ্যে স্নায়ু ৰোগ আৰু মধুমেহ ৰোগত আক্ৰান্ত হৈছিল। কিন্তু মধুমেহ ৰোগৰ মাত্ৰ বৃদ্ধি পোৱাৰ পৰিয়ালৰ লোকে পানীৰাম ৰাভাক ততাতৈয়াকৈ ইতিমধ্যে মহানগৰীৰ ওদালগাঁৱৰ হাইট হস্পিটেলত ভৰ্তি কৰাইছে। কিন্তু সম্প্ৰতি চিকিৎসালয়খনৰ ইতিমধ্যে আই চিউত থকা পানীৰাম ৰাভা সংকটমুক্ত, কিন্তু তেওঁৰ লগতে ইতিমধ্যে বৰ্তমান আহি পৰিছে আৰু ইতিমধ্যে এইগৰাকী শীৰ্ষ নেতা আৰু কুমাৰ ভিগু কুমাৰ ফুকন নেতৃত্বাধীন নতুন অসম গণ পৰিষদৰ প্ৰাৰ্থী হিচাপে প্ৰথমবাৰলৈ অসম বিধানসভালৈ নিৰ্বাচিত হৈছিল। কিন্তু তাৰপিছতে ইতিমধ্যে আহিছে এই বেয়া খবৰটো। পৰৱৰ্তী সময়ত নগপ দলত অগপত চামিল হোৱাৰ পিছতে 1996 চনৰ বৰমা সমষ্টিৰ ৰেখাৰণী বড়োৰ অগপৰ প্ৰাৰ্থিত্ব পোৱাৰ পানীৰাম ৰাভাই কংগ্ৰেছ দলত যোগদান কৰিছিল। কিন্তু 2001 চনত কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে পানীৰাম ৰাভাই দ্বিতীয়খন অসম বিধানসভালৈ নিৰ্বাচিত হৈছিল। অসম প্ৰদেশ কংগ্ৰেছৰ সমিতিৰ সভাপতি ভূপেন বৰুৱাই পানীৰাম ৰাভাৰ আশু আৰোগ্য ইতিমধ্যে কামনা কৰিছে। ইয়াৰ পাছত এই মুহূৰ্তত আন এটা ডাঙৰ খবৰ, কিয়নো ইতিমধ্যে শীতৰ আগমনৰ ইংগিত আগন্তক বা আৰু তাৰ লগতে কৈছে যেন শীতৰ আগমনৰ ইংগিত গৰমৰ পৰা পৰিত্ৰাণ পাব ৰাজ্যবাসীয়ে। আগন্তক 72 ঘণ্টাত ৰাজ্যত প্ৰবল বৃষ্টিপাতৰ লগতে প্ৰাকৃতিক ইতিমধ্যে ভয়ানক প্ৰাকৃতিক দুৰ্যোগৰ আশংকা হাই এলাৰ্ট জাৰি কৰিছে এই মুহূৰ্তত। কিন্তু ইয়াত কৈছে যে ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা জনোৱা মতে আগন্তক 72 ঘণ্টাৰ ভিতৰত অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ কেইখনমান ৰাজ্যত বহু ঠাইতে ইতিমধ্যে বৰষুণৰ লগতে প্ৰবল বৃষ্টিপাত হ'ব। তাৰ লগতে যিহেতু বৰষুণ আৰু প্ৰবল বৃষ্টিপাতত ধুমুহা আশংকা প্ৰকাশ কৰিছে এই মুহূৰ্তত, কিয়নো আজি সন্ধিয়া ইতিমধ্যে পৰাই 72 ঘণ্টালৈকে সম্পূৰ্ণ হাই এলাৰ্ট জাৰি কৰিছে সমগ্ৰ অসমৰ লগতে উত্তৰ পূৰ্বাৰ অঞ্চলত। আৰু যিহেতু ইতিমধ্যে এই প্ৰাকৃতিক দুৰ্যোগৰ অকল বৃষ্টিপাত বা বৰষুণে নহয় ইতিমধ্যে ধুমুহা বা অন্য প্ৰাকৃতিক দুৰ্যোগৰ আশংকা দেখা দিব। আৰু এইদৰে ইতিমধ্যে কেন্দ্ৰীয় বতৰ বিজ্ঞান ফালৰ পৰা সতৰ্কবাণী জাৰি কৰাৰ পিছতে অসমৰ ৰাজ্য চৰকাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা সতৰ্কতা অৱলম্বন কৰাৰ সিদ্ধান্ত দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত। আজি সন্ধিয়াৰ আন এটা ডাঙৰ খবৰ মুকলি হৈ আহিছে, কিন্তু ৰাজ্যত গো সুৰক্ষা আইনৰ বিৰুদ্ধে ইতিমধ্যে ভয়ানক প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে পুনৰ। আৰু ইয়াত কৈছে ইতিমধ্যে CPIMৰ ইতিমধ্যে পলিটিউবৰ নিৰ্দেশমৰ্মে ৰাজপথত প্ৰতিবাদ চামিল হ'ল CPIMৰ। কিন্তু গো সুৰক্ষা বিধেয়ক বাতিল কৰা আৰু অত্যাৱশ্যকীয় সামগ্ৰী মূল্যবৃদ্ধিৰ প্ৰতিবাদত বৰপেটা চহৰৰ লগতে প্ৰতিবাদী সমদল কাৰ্যসূচী ইতিমধ্যে CPIMে ৰূপায়ণ কৰিছে। আৰু আজি ইতিমধ্যে সমগ্ৰ অসমৰ ৰাজপথৰ প্ৰতিবাদী সমদল উলিয়াই জিলা উপায়ুক্ত কাৰ্যালয় সমীপত উপস্থিত হৈ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে। প্ৰতিবাদকাৰী CPIMৰ ইতিমধ্যে কাৰ্যমন্ত্ৰীসকলে গো সুৰক্ষা সংৰক্ষণ বিধেয়ক জৰিয়তে ৰাজ্য থলুৱা কৃষক আৰু গোপালকসকলক সমস্যাৰ মাজলৈ ঠেলি পঠিওৱাৰ লগতে গো মাংস বজাৰখনৰ পুঁজিপতি গোষ্ঠীৰ হাতত অৰ্পণ কৰাৰ বাবে পৰিকল্পিতভাৱে ইতিমধ্যে অসমৰ গো সুৰক্ষা বিধেয়কখন BJPয়ে গ্ৰহণ কৰিছে বুলি দাবী উত্থাপন কৰিছে এই মুহূৰ্তত। আৰু লগতে ইয়াত কৈছে সাধাৰণ কৃষক আৰু গোপালকসকলৰ স্বাৰ্থ বিঘিন্ন কৰা আৰু গো মাংস সংৰক্ষণৰ বিধেয়কখনৰ বাতিলৰ দাবীত ইতিমধ্যে CPIMে বৰপেটা জিলা উপায়ুক্তৰ জৰিয়তে ৰাজ্যপাল আৰু মুখ্যমন্ত্ৰীলৈ সুকীয়াকৈ দুখন স্মাৰকপত্ৰ প্ৰেৰণ কৰে। মুখ্যমন্ত্ৰীলৈ প্ৰেৰণ কৰি স্মাৰকপত্ৰযোগে পেট্ৰলজাতীয় সামগ্ৰী মূল্যবৃদ্ধি ৰোধ কৰা আৰু আয়কৰ আওতাত নপৰা পৰিয়ালসমূহক বিনামূলীয়া চাউল লগতে দাইল আৰু সকলো খোৱাৰ খাদ্যবস্তু যোগান ধৰা আৰু লগতে ইতিমধ্যে বহুতো দাবী উত্থাপন কৰিছে।